মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি ধাতুসমূহৰ কিছুমান ভৌতিক ধৰ্মৰ বিষয়ে পূৰ্বৰ শ্ৰেণীত পাই আহিছোঁ। আহাচোন আকৌ এবাৰ মনত পেলাওঁ। ধাতুৰ পৃষ্ঠবোৰ চিকমিকীয়া, অৰ্থাৎ ই ধাতৱ দ্যুতিসম্পন্ন। কিছুমান ধাতু হাতুৰিৰে মৰিয়াই পাতল পাত এচটা বনাব পাৰি, অৰ্থাৎ ই ঘাত সহনীয়। কঠিন পৃষ্ঠৰ লগত ধাতুসমূহৰ খুন্দা লাগিলে শব্দ হয়, যাক নিনাদি গুণ বোলে। আকৌ ধাতুসমূহক টানি দীঘল তাঁৰলৈ পৰিৱৰ্তন কৰিব পাৰি, অৰ্থাৎ ইহঁত নমনীয়। ধাতুবোৰ বিদ্যুৎ আৰু তাপৰো সুপৰিবাহী। এইবোৰ হ'ল ধাতুৰ কিছুমান ভৌতিক ধৰ্ম। কেৱল এই ধৰ্মসমূহৰ ভিত্তিতে আমি ধাতু আৰু অধাতুসমূহক পৃথক কৰিব নোৱাৰোঁ, কিয়নো কিছুমান ব্যতিক্ৰমী ধাতু আৰু অধাতু পোৱা যায়। উদাহৰণস্বৰূপে, পাৰা এবিধ এনে ধাতু যাক সাধাৰণ উষ্ণতাত তৰল অৱস্থাত পোৱা যায়। গেলিয়াম আৰু চিজিয়াম ধাতুৰ গলনাংক নিচেই কম। আয়োডিন অধাতু যদিও ধাতৱ দ্যুতিসম্পন্ন, অৰ্থাৎ ইহঁতৰ পৃষ্ঠবোৰ চিকমিকীয়া। কাৰ্বনৰ বহুৰূপ গ্ৰেফাইট বিদ্যুতৰ সুপৰিবাহী। লিথিয়াম, ছোডিয়াম, পটেছিয়াম, এই ধাতুসমূহ ইমানেই কোমল যে ইহঁতক কটাৰীৰে কাটিব পাৰি। এনেবোৰ ব্যতিক্ৰম থকাৰ বাবে ধাতু আৰু অধাতুসমূহক ৰাসায়নিক ধৰ্মৰ ওপৰত ভিত্তি কৰিহে পৃথক কৰিব পাৰি। ধাতুৰ ৰাসায়নিক ধৰ্মসমূহ আলোচনা কৰোঁতে আমি কেইটামান নিৰ্দিষ্ট বিক্ৰিয়াৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰিম। সেইকেইটা হ'ল, ধাতু বতাহৰ সংস্পৰ্শত দহন কৰিলে কি হয়, ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰিলে কি হয়, এচিডৰ লগত ধাতুৱে বিক্ৰিয়া কৰিলে কি হয়, আৰু অন্য ধাতৱ লৱণৰ লগত বিক্ৰিয়া ঘটিলে কি হয়। ধাতুৱে অক্সিজেনৰ লগত লগ লাগি ধাতৱ অক্সাইড উৎপন্ন কৰে। এই ধাতৱ অক্সাইডবোৰ ক্ষাৰকীয় বা উভয়ধৰ্মী প্ৰকৃতিৰ হয়। ক্ষাৰকীয় ধাতৱ অক্সাইড যেনে কপাৰ অক্সাইড আৰু উভয়ধৰ্মী ধাতৱ অক্সাইড যেনে এলুমিনিয়াম অক্সাইড। দ্ৰৱণীয় ধাতৱ অক্সাইডসমূহ পানীৰ লগত দ্ৰৱীভূত হৈ ক্ষাৰ উৎপন্ন কৰে, যেনে ছোডিয়াম অক্সাইডে পানীৰ লগত বিক্ৰিয়া কৰি ছোডিয়াম হাইড্ৰক্সাইড ক্ষাৰ উৎপন্ন কৰে। ছোডিয়াম আৰু পটেছিয়ামৰ দৰে ধাতুসমূহে অতি তীব্ৰভাৱে অক্সিজেনৰ লগত বিক্ৰিয়া কৰে, সেয়েহে দুৰ্ঘটনা ৰোধ কৰিবলৈ সিহঁতক কেৰাচিন তেলত ডুবাই ৰখা হয়। আনহাতে ৰূপ, সোণ আদি ধাতুসমূহে অতি উচ্চ উষ্ণতাতো অক্সিজেনৰ লগত বিক্ৰিয়া নকৰে, সেয়ে সিহঁতক গহনা বনাবৰ বাবে ব্যৱহাৰ কৰা হয়। তোমালোকে সোণ আৰু ৰূপৰ বাহিৰে বেলেগ কি কি ধাতুৰ গহনা দেখিছা বাৰু? ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰি ধাতৱ অক্সাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। ধাতু যোগ পানী, ধাতৱ অক্সাইড যোগ হাইড্ৰজেন গেছ। দ্ৰৱণীয় ধাতৱ অক্সাইডসমূহ পানীত দ্ৰৱীভূত হৈ ধাতুৰ হাইড্ৰক্সাইড উৎপন্ন কৰে। অৱশ্যে সকলো ধাতুৱে পানীৰ লগত বিক্ৰিয়া নকৰে। ছোডিয়াম আৰু পটেছিয়াম ধাতুৱে ঠাণ্ডা পানীৰ লগত প্ৰবল বেগে বিক্ৰিয়া কৰে। বিক্ৰিয়াটো ইমানেই বেছি তাপবৰ্জী যে উৎপন্ন হোৱা হাইড্ৰজেন গেছ নিমিষতে জ্বলি উঠে। কিন্তু মেগনেছিয়াম ধাতুৱে গৰম পানীৰ লগতহে বিক্ৰিয়া কৰে। আনহাতে এলুমিনিয়াম, আইৰণ, জিংক আদি ধাতুসমূহে উতলা পানীৰ বাষ্পৰ লগতহে বিক্ৰিয়া কৰে। আৰু পানীৰ লগত একেবাৰেই বিক্ৰিয়া নকৰা কেইটামান ধাতু হ'ল লেড, তাম, সোণ, ৰূপ ইত্যাদি। ধাতুৱে এচিডৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে। কিন্তু নাইট্ৰিক এচিডৰ লগত ধাতুৰ বিক্ৰিয়া ঘটিলে হাইড্ৰজেন গেছ নোলায়, কাৰণ নাইট্ৰিক এচিড এবিধ জাৰক পদাৰ্থ। ই উৎপন্ন হোৱা হাইড্ৰজেন গেছক পানীলৈ জাৰিত কৰে আৰু নিজে নাইট্ৰজেনৰ যিকোনো এটা অক্সাইডলৈ বিজাৰিত হয়। মেগনেছিয়াম আৰু মেংগানিজ ধাতুৱে কিন্তু অতি লঘু নাইট্ৰিক এচিডৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ উৎপন্ন কৰে। ধাতুৱে আন ধাতৱ লৱণৰ লগত বিক্ৰিয়া কৰি কম সক্ৰিয় ধাতৱ লৱণটোৰ পৰা ধাতুটোক অপসাৰিত কৰে। ধাতুৰ সক্ৰিয়তাৰ ক্ৰমটোলৈ লক্ষ্য কৰিলে আমি দেখিম যে সদায় বেছি সক্ৰিয় ধাতুটোৱে কম সক্ৰিয় ধাতুটোক অপসাৰণ ঘটায়। তেনেধৰণৰ ৰাসায়নিক বিক্ৰিয়া তোমালোকে আগতে নিশ্চয় পাই আহিছা। মনত পেলোৱাচোন, কপাৰ ছালফেটৰ দ্ৰৱ এটাত
গজাল এটা ডুবাই দিলে কি হয়? ছাত্র ছাত্রীসকল, এই সমলটোৰ পৰা তোমালোকে ধাতুৰ ভৌতিক আৰু ৰাসায়নিক ধৰ্মৰ বিষয়ে কিছু কথা আয়ত্ত কৰিলা। ইয়াৰ পৰৱৰ্তী সমলটোত ধাতুৰ নিষ্কাশন সম্পৰ্কে কিছু কথাৰ আভাস ল'ম। ধন্যবাদ।